नमस्कार सकलोके नतुन एटा भिडिओलो स्वागतम। जिहेतुके एतिया राखर बतर गतिके राखर समयत एनेदरे मय आपोनालोकक बेसिकै राखर भिडिओबुरे दि आसो आरु एया सन्ध्या समय आमार तेजपुरर मिलन बाकरी राख मन्दिरत एनेदरे जिहेतुके पूर्णी राख पूर्णिमात पूजा करा हय गतिके आमी सन्ध्या समयत चाकि जलाबोलै आहिलु। माने समूह राइजे एनेदरे चाकि जलाबोलै आहे গতিকে আমি ঋদ্ধিক লৈ ওচৰৰ খুৰীহঁত আহিছিলে, মা মাকো লৈ আহিছিলোঁ, সকলো মিলি আহিলোঁ। নাগ হে ৰ মা হা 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 কেনেকৈ আছে দিচিন্দে মা কোনজনী মাক মাতি দিছোঁ এই জনী গ'লবা ৰবা বুলি কয় ৰবা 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 নমো কৰিবানে এইটো কি আৰু মাহী পালেহি এয়া এজনী সৰুজনী মাহী আৰু মহা বেছি ওচৰলৈ দিছে নেকি আপুনি চোৱাচোন বেছি ওচৰ আজি বহুত দিনৰ মূৰত এনেকৈ তেলত দিয়া ৰুটি খাবলৈ পাইছোঁ। ভাল পাওঁ এইটো খাই, কিন্তু মানে ইমান উপকাৰী নহয় কাৰণে নাখাওঁ আৰু। কিন্তু আজি বহুত দিনৰ মূৰত খালোঁ, ভাল লাগিলে। আৰু ব্ৰেকফাষ্ট কৰিছোঁ এতিয়া 11:30 বজাত, আমাৰ উঠাই দেৰি হ'ল, ৰাস চলি আছে যিহেতু, পুৰা টোপনি খতি ৰাতিও চাইছোঁ। আৰু এইকেইদিন কণ্টিনিউ 4 দিন হ'ল আজি এনেকৈয়ে পাৰ কৰি আছোঁ, অনুষ্ঠান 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 ইটো চাইছোঁ সিটো চাইছোঁ। ৰিদ্ধিও এইকেইদিনত মানে এনেকুৱা হৈছে, তাই খোৱা বোৱা খেলে মেলি ৱেটেই কমি গৈছে বেছেৰি, খোৱা বোৱা তাই কোনো ঠিক হোৱা নাই, খোৱা ঠিক হোৱা নাই, কোচতেই শুইছে এইকেইদিন। আকৌ লখিমপুৰ গ'লে আকৌ তাই এজ ইউজুৱেল চলি যাব ধুনীয়াকে। ৰিম্পীয়ে খাইছে মাত্ৰ এটা, মই এনেহে আৰু। আজি মেইন ৰাস আছে আৰু ৰাসত অলপ অলপ অনুষ্ঠান আমি দেখাম, ভালকে ভিডিঅ' কৰিব নোৱাৰি যিহেতু মানুহে বেয়া পায়, মাজত সোমালে ভিডিঅ' কৰিব নোৱাৰি। আমাৰ ইয়াত ৰেষ্ট্ৰিকশ্যনো আছে, ভালো কৰিছে, কিন্তু তাৰ মাজতো মানে জাতীয় সাজপাৰ পিন্ধি গ'লেও ভিতৰত সোমালে কি হয়, পিছত বহি থকাসকলে চাবলৈ বেয়া পায়, তেওঁলোকৰ কষ্ট হয়, সেইকাৰণে চাম, চেষ্টা কৰি যিমানখিনি সুবিধা মিলে কৰিব। এতিয়া আমি তিনিওটা ওলাই আহিছোঁ লগৰ বন্ধু এজনৰ মানে ল'ৰাৰ বাৰ্থডে, তাকে তাৰ নাম হৈছে মায়াং, গতিকে মায়াংকৰ দুবছৰীয়া বাৰ্থডে খাব গৈ আছোঁ। আৰু এয়া আমাৰ ঋদ্ধি আহিছে, ঋদ্ধি শুই আছিলে, এতিয়া উঠিছেহে। আজি আমাৰ ৰাসৰ শেষ দিন, গতিকে ৰাসৰ ভিডিঅ'বোৰতো পায়ে আছে। আজি অকণমান ওলাই আহিছোঁ এতিয়া বাৰ্থডে খাবলৈ বুলি, গতিকে চাই থাকিব। আচলতে সিহঁতৰ অনুষ্ঠানবোৰ মই নাপাওঁৱেই, আজি ফাৰ্ষ্ট টাইম পাম মই, মায়াংকৰ বাৰ্থডে হওক বা অন্নপ্ৰাশন হওক একো মই তাৰ নাপাওঁৱেই, সেইকাৰণে আজি আহিলোঁ। আৰু ৰীতি হোৱা টোপনি ভৰাই হাঁহি দিয়া অকণ, আমি মায়াং দাদা বাৰ্থডে খাব গৈ আছো ন ৰীতি, মায়াং দাদা বাৰ্থডে নহয় বিয়া পাতিছে,
মায়াংকে কইছে কি তার হেনো বিয়া পাতিছে বিয়া বলি কইছে মানে কি বার্থডে বলি কোয়া নাই আর দেব হয় ন হ্যাঁ এটু বার্থডে তোমার আজ বার্থডে না বিয়া আজ কি পাতিছে তোমার কই দিয়া বিয়া মানে কে কলা বিয়া পাতিছে না তোমার বার্থডে পাতিছে আজ সাবা এনে কই কোডাই সাসা আজি মোৰ লৰাৰ জন্মদিন গতিকে এওঁলোকক নিমন্ত্ৰণ কৰিছিলোঁ আহিলে আৰু আমি নথৈ সুখী হৈছো নথৈ আনন্দিত হৈছো ধন্যবাদ কোনে খাই আছে আগে প্রতিক্রিয়া দিব লাগিব নহয় কৃষ্ণ প্রভু বেয়া